নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ সকলোকে। আৰু অসম হেল্থ ডিপাৰ্টমেণ্ট তথা অসম চৰকাৰৰ স্বাস্থ্য বিভাগৰ নতুনকৈ পদ খালী হৈছে, আৰু সেই পদসমূহ টোটেল হৈছে 296টা পদ খালী হৈছে। আৰু তাত আপোনালোকৰ মিনিমাম SSLC তথা SS পাছ কৰিলে এপ্লাই কৰিব পাৰিব। আৰু এপ্লাইটো আপোনালোকৰ ইতিমধ্যে আৰম্ভ হৈছে অনলাইন এপ্লাই, তাত কোনো ধৰণৰ মাচুল দিব নালাগে, এইকেইটা গ্ৰেড 3 পোষ্ট হয়। তো আপোনালোকে কেনেদৰে এপ্লাই কৰিব, এপ্লাই কৰাৰ লিংক, দৰমহা, কোৱালিফিকেশ্যন সকলোখিনি ইনফৰ্মেশ্যন মই আপোনালোকৰ ভিডিঅ'টোৰ জৰিয়তে জনাই দিম। গতিকে আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ শেষলৈ চাই থাকিব। ফুল এডভাৰ্টাইজমেণ্টটো চাবৰ কাৰণে আৰু অনলাইন এপ্লাই কৰাৰ লিংকটো পাবৰ কাৰণে আপোনালোকে যাব লাগিব www.assamjobsnews.com ৱেবছাইটত। আৰু ইয়াৰে লিংক মই ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত ৰাখি দিছোঁ, আপোনালোকে লিংকটোত ক্লিক কৰি পিনি এই পেজটোত আহি যাব পাৰিব। তাৰপিছতে আপোনালোকে যদি এপ্লাই কৰে আৰু যদি এক্সাম দিব বিচাৰে, তেতিয়াহ'লে আপোনালোকে এখন কিতাপ বাই কৰিব পাৰিব। সেইখনৰ লিংক মই ভিডিঅ' ডিছক্ৰিপশ্যনত দি দিছোঁ, আপোনালোকে এমাজনৰ পৰা সেই লিংকটোত গৈ পিনি কিতাপখন বাই কৰি ল'ব পাৰিব। আৰু তাৰ দাম হৈছে আপোনালোকৰ প্ৰায় 350-400 টকাৰ ভিতৰত হ'ব। ঠিক আছে, এইটো আহিছে আপোনালোকৰ DME আসাম ৰিক্ৰুইটমেণ্ট 2019 নন টেকনিকেলৰ পোষ্ট হয়। 296টা পোষ্ট আছে। ডিফু মেডিকেল এডুকেশ্যন কলেজত আপোনালোকৰ পোষ্টখিনি ওলাইছে। আৰু এইখিনি কোনো ধৰণৰ কণ্টেক্সুৱেল বেচিছ নহয়, ৰেগুলাৰ পোষ্ট হয় অসম চৰকাৰৰ। আৰু চেলাৰীখিনি ভাল আছে। আৰু ইয়াত যিখিনি পোষ্ট আছে, পোষ্টখিনি সবিশেষ মই আপোনালোকক সকলোখিনি জনাম। আৰু ষ্টাৰ্ট হৈছে আপোনালোকৰ অনলাইন এপ্লাই 6 জুলাইৰ পৰা ষ্টাৰ্ট হৈছে, লাষ্ট ডেট হৈছে 21 জুলাই। তো তাৰ কাৰণে আপোনালোকৰ 296টা পোষ্ট আছে। আৰু এইখিনি হৈছে পোষ্টখিনি, কেইটা পোষ্ট আছে কোনটো বিভাগত, চেলাৰী কিমান দিছে, এডুকেশ্যন কোৱালিফিকেশ্যন কিমান বিচাৰিছে, প্ৰতিটো পোষ্টৰ ইয়াত উল্লেখ কৰা আছে, ইয়াত আপোনালোকে চাই ল'ব পাৰিব। আৰু এইখিনিতে মন দিব, আপোনালোকৰ ষ্টাফ নাৰ্ছৰ পোষ্ট ওলাইছে, ষ্টাফ নাৰ্ছৰ সৰ্বাধিক 205টা পোষ্ট ওলাইছে। তাত BSc নাৰ্ছিং কৰিব লাগিব নাইবা GNM কোৰ্ছ কৰিব লাগিব। যোনসকল ছোৱালীয়ে BSc নাইবা GNM কোৰ্ছ কৰিছে তেওঁলোকে এপ্লাই কৰিব পাৰিব, কিন্তু ANMসকলে এপ্লাই কৰিব নোৱাৰে। ঠিক আছে, তো এতিয়া মই আপোনালোকৰ পোনচাতে যিখন অফিচিয়েল এডভাৰ্টাইজমেণ্ট আহিছে সেইখন মই আপোনালোকক খুলি দেখাম। ইয়াতো আপোনালোকে চাব পাৰিব, ছেম আছে, গোটেইখিনি মই ইয়াত টাইপ কৰি দিছোঁ। তো অফিচিয়েল এডভাৰ্টাইজমেণ্টটো চাবৰ কাৰণে আপোনালোকে ইয়াতে যিটো দেখা পাইছে অফিচিয়েল এডভাৰ্টাইজমেণ্ট ক্লিক হিয়াৰ, ইয়াত গুচি যাব। আৰু যদিহে আপোনালোকৰ ক'ৰবাত কোৱালিফিকেশ্যন মিলিছে, তেতিয়াহ'লে আপোনালোকে ইয়াতে অনলাইন এপ্লাই কৰাৰ লিংক পাব, চাই তললৈ গুচি আহিব। আপোনালোকে ইয়াতে দেখা পাইছে অনলাইন এপ্লাই লিংক, ক্লিক হিয়াৰ, ইয়াতে আপোনালোকে গুচি যাব, তাত গৈ আপোনালোকে এপ্লাই কৰিব পাৰিব। এতিয়া মই আপোনালোকক অফিচিয়েল এডভাৰ্টাইজমেণ্টটো দেখাইছোঁ। এইটো হৈছে অফিচিয়েল এডভাৰ্টাইজমেণ্ট, আৰু ইয়াত আছে আপোনালোকৰ প্ৰথম পোষ্টটো হৈছে একাউণ্টেণ্ট। তাৰ কাৰণে লাগিব BCom পাছ কৰিব লাগিব, এবছৰ এখন কম্পিউটাৰ চাৰ্টিফিকেট লাগিব, দৰমহা ভাল আছে 14,000 টকাৰ পৰা 49,000 টকা, লগতে গ্ৰেড পে ভাল আছে 7,400 টকা। এইটো হৈছে অসম চৰকাৰ ৰেগুলাৰ চাকৰি হয়, কোনো ধৰণৰ কণ্টেক্সুৱেল নহয়, মই আপোনালোকক পুনৰ কৈছোঁ। তো আপোনালোকে ইয়াত আৰামত এপ্লাই কৰিব পাৰিব। 2 নম্বৰ পোষ্টটো হৈছে আপোনালোকৰ একাউণ্ট এছিষ্টেণ্ট, ইয়াত আপোনালোকে হায়াৰ ছেকেণ্ডেৰী পাছ কৰিব লাগিব, লগতে লাগিব কম্পিউটাৰ এবছৰীয়া এখন চাৰ্টিফিকেট। তো দৰমহা ইয়াতে আছে, আপোনালোকে চাব পাৰিব, টোটেল পোষ্ট 4টা আছে। তাৰপিছত পোষ্টটো হৈছে কেচিয়াৰ, তাৰ কাৰণে লাগিব BCom পাছ, এবছৰ কম্পিউটাৰ চাৰ্টিফিকেট লাগিব, টোটেল পোষ্ট 1টা আছে। লৱাৰ ডিভিজন এছিষ্টেণ্ট কম্পিউটাৰ অপাৰেটৰ, তাৰ কাৰণে হায়াৰ ছেকেণ্ডেৰী পাছ কৰিব লাগিব, লগতে এখন কম্পিউটাৰ চাৰ্টিফিকেট লাগিব, টোটেল পোষ্ট আছে 16টা। ষ্টেনোগ্ৰাফাৰ কাৰণে লাগিব হায়াৰ ছেকেণ্ডেৰী পাছ কৰিব লাগিব, লগতে এবছৰৰ এখন ষ্টেনোগ্ৰাফাৰ চাৰ্টিফিকেট লাগিব, আৰু 2 নম্বৰতে লাগিব এখন এবছৰৰ কম্পিউটাৰ চাৰ্টিফিকেট। টোটেল পোষ্ট 2টা আছে। ষ্টাফ নাৰ্ছৰ পোষ্ট আছে 205টা, বহুত পোষ্ট আছে ষ্টাফ নাৰ্ছ। যোনসকলে BSc নাৰ্ছিং নাইবা GNM কোৰ্ছ কৰিছে তেওঁলোকৰ কাৰণে ভাল খবৰ ছোৱালীসকল। আৰু ড্ৰাইভাৰ পোষ্ট আছে 6টা, মেট্ৰিক পাছ কৰিব লাগিব, লগতে মটৰ ভেহিকল লাইচেঞ্চখন লাগিব। ঠিক আছে, ষ্টাম ক্লাৰ্ক কাম কম্পিউটাৰ অপাৰেটৰ, টোটেল পোষ্ট 25টা আছে, হায়াৰ ছেকেণ্ডেৰী পাছ কৰিব লাগিব, এবছৰ এখন কম্পিউটাৰ চাৰ্টিফিকেট লাগিব। আৰু ক্লাৰ্ক কাম ৰেকৰ্ড কিপাৰ কাম কম্পিউটাৰ অপাৰেটৰ, হায়াৰ ছেকেণ্ডেৰী পাছ কৰিব লাগিব, এখন কম্পিউটাৰ চাৰ্টিফিকেট লাগিব এবছৰীয়া, টোটেল পোষ্ট আছে 14টা। তো তাৰপিছত আহিলে ৰেকৰ্ড ক্লাৰ্ক, হায়াৰ ছেকেণ্ডেৰী পাছ কৰিব লাগিব, এখন কম্পিউটাৰ চাৰ্টিফিকেট লাগিব এবছৰীয়া, টোটেল পোষ্ট আছে 7টা। ৰেকৰ্ড কিপাৰ কাম কম্পিউটাৰ অপাৰেটৰ, হায়াৰ ছেকেণ্ডেৰী পাছ কৰিব লাগিব, এখন কম্পিউটাৰ চাৰ্টিফিকেট লাগিব এবছৰীয়া, টোটেল পোষ্ট আছে 2টা। ষ্টেটিক্সিয়ান টোটেল পোষ্ট আছে 1টা, MSc ডিগ্ৰী কৰিব লাগিব, কম্পিউটাৰ নলেজ থাকিব লাগিব, যোনসকল MSc আছে তেওঁলোকে এপ্লাই কৰিব পাৰিব। কোডিং ক্লাৰ্ক টোটেল পোষ্ট আছে 4টা, SSLC তথা হায়াৰ ছেকেণ্ডেৰী পাছ কৰিব লাগিব, এখন কম্পিউটাৰ চাৰ্টিফিকেট লাগিব এবছৰীয়া। লাইব্ৰেৰী এছিষ্টেণ্ট আছে, হায়াৰ ছেকেণ্ডেৰী পাছ কৰিব লাগিব, কম্পিউটাৰ চাৰ্টিফিকেট লাগিব এবছৰীয়া, টোটেল পোষ্ট আছে 4টা। কম্পিউটাৰ অপাৰেটৰ, DTP অপাৰেটৰ, টোটেল পোষ্ট আছে 1টা, হায়াৰ ছেকেণ্ডেৰী পাছ কৰিব লাগিব, লাগিব এখন কম্পিউটাৰ চাৰ্টিফিকেট এবছৰীয়া। লাষ্টৰ তথা 16 নম্বৰ পোষ্টটো হৈছে ৰিচিপশ্যনিষ্ট কাম ক্লাৰ্ক, হায়াৰ ছেকেণ্ডেৰী পাছ কৰিব লাগিব, থাকিব লাগিব এখন কম্পিউটাৰ চাৰ্টিফিকেট এবছৰীয়া, টোটেল পোষ্ট 2টা আছে, আৰু দৰমহা ছবি ইয়াতে আছে, ছেম চাই ল'ব। আৰু ইয়াতে আপোনালোকৰ কোনটো কাষ্টৰ কেইটা পোষ্ট আছে ইয়াতে আপোনালোকে দি থোৱা আছে, চাই ল'ব পাৰিব এইবিলাক ঘৰবিলাকত।
তাৰপিছত আহিলে আপোনালোকৰ এজটো ভাল দিছে 18 পৰা 44 বছৰ দিছে এছ টি এছ চি কাৰণে ৰিলেক্সেশ্যন আছে 3 বছৰ 5 বছৰ তো 44 বছৰলৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব প্ৰথমতে হ'ব আপোনালোকৰ অনলাইন এপ্লিকেশ্যন তথা অনলাইন এপ্লাই হ'ব কোনো ধৰণৰ মাচুল দিব নালাগে তাৰপিছত আপোনালোকৰ ডকুমেণ্ট ভেৰিফিকেশ্যন হ'ব ডকুমেণ্ট ভেৰিফিকেশ্যন কেতিয়া হ'ব সকলোখিনি মই জনাই দিম আপোনালোকক লগতে আপোনালোকৰ মোৰ যিটো অফিচিয়েল ৱেবছাইট আছে assamjobsnews.com তাতে পাব প্ৰথমতে এতিয়া আপোনালোকে এপ্লাই কৰক তাৰ বিষয়খিনি যিহে সকলোখিনি ইনফৰ্মেশ্যন আপোনালোকক মই দি দিম ঠিক আছে তো এতিয়া আপোনালোকক মই অনলাইন এপ্লাই লিংকটো খুলি খাইছোঁ এইটো হৈছে assamjobsnews.com-ৰ যিটো আৰ্টিকল হয় সেইটো হয় মই আপোনালোকক পুনৰ দেখাইছোঁ যিটো অনলাইন এপ্লাই লিংক হয় ক্লিক হোৱাৰ তাত আপোনালোকে গুচি যাব গুচি যোৱাৰ লগে লগে এনেকুৱা এটা ইণ্টাৰফেচ দেখিবলৈ পাব দেখাৰ পিছত এইটো ওপৰত যিটো আছে এপ্লিকেশ্যন ফৰ্ম বুলি ইয়াতে দেখা পাইছে তাতে ক্লিক কৰি দিব ক্লিক কৰাৰ লগে লগে এনেকুৱা এটা ইণ্টাৰফেচ খোল খালে তো আপোনালোকে মোবাইলটো পঠালি কৰিব লাগিব লগতে ৰোটেশ্যনটো অন কৰি ল'ব লাগিব তেতিয়াহে আপোনালোকৰ নেক্সটবিলাক ওলাব তো বহুতে জনা নাই নেক্সট পেজটো ওলোৱা নাই বুলি কৈছে তেওঁলোকৰ প্ৰব্লেম হৈছে তেওঁলোকে মোবাইলটো ৰোটেশ্যন কৰিব জনা নাই আৰু পঠালিকে লোৱা নাই তাৰপিছত আপোনালোকে কি কৰিব শ্লাইড তললৈ আহিব ইয়াতে উল্লেখ কৰা আছে ফটোটো 35 KB ভিতৰত হ'ব লাগিব ছিগনেচাৰ 30 KB ভিতৰত হ'ব লাগিব মই অন্য এটা ভিডিঅ' বনাইছিলোঁ যিটো গ্ৰেড 4ৰ 148টা আছিলে আপোনালোকে সেই ভিডিঅ'টো চাব আৰু তেতিয়া ফটো চাইজ মিলাও দেখা পাব তাৰপিছত কি কৰিব নেক্সট কৰি দিব যিটো নেক্সট আছে নেক্সট কৰিব নেক্সট কৰাৰ পিছত আপোনালোকে ইয়াতে ছিলেক্ট কৰিব দিছে পোষ্ট টাইম তো তাতে আপোনালোকে ছিলেক্ট কৰিব ছিলেক্ট কৰাৰ পিছত আপোনালোকৰ ইয়াত দিছে নন টেকনিকেল নে টেকনিকেল মই এতিয়া যিহেতু আপোনালোকৰ 296টা নন টেকনিকেল দেখালোঁ গতিকে আপোনালোকে নন টেকনিকেলত ক্লিক কৰিব ইয়াত আপোনালোকে যোনটোতে ইচ্ছা কৰে যোনটোতে কোৱালিফিকেশ্যন মিলিছে ইয়াত আপোনালোকে টিক মাৰ্ক দিব ঠিক আছে ইয়াত আপোনালোকে টিক মাৰ্ক দি দিব মই এটা ধৰি লওক দিছোঁ কিবা এটা দি দিছোঁ একাউণ্ট এছিষ্টেণ্ট দিলোঁ ৰেকৰ্ড ক্লাৰ্ক দিছোঁ তো আপোনালোকে যে তাতে কোৱালিফিকেশ্যন মিলে ক্লিক মাৰ্ক মাৰি দিব ইয়াতে টিক কৰি দিব মই আপোনালোকক দুটামানত এনেই দেখাই দিছোঁ দেখাবৰ কাৰণে তাৰপিছত ছাবমিট বাটনটোত ক্লিক কৰি দিব তাৰপিছত আপোনালোকে ইয়াত এনেকুৱা এটা ইণ্টাৰফেচ দেখা পাব ইয়াতে সকলোখিনি ফিল আপ কৰিব মাডাৰ নেম ফাডাৰ নেম মই অলৰেডি 148টা ভিডিঅ' কেনেকৈ এপ্লাই কৰিব লাগে বনাইছোঁ তো আপোনালোকে ভিডিঅ'টো চাই এইটো এপ্লাই কৰিব পাৰিব তুমি নিজেও পাৰিব ইয়াতে সকলোখিনি ইনফৰ্মেশ্যন ভৰাই দিলে হ'ব ইজি হয় দি পিনি আপোনালোকে ফটো ইয়াত দিব আৰু ছিগনেচাৰ দিব তাৰপিছত ইয়াতে আপোনালোকে ছাবমিট দি দিব পাছৱৰ্ড দি পিনি তাৰপিছত আপোনালোকে এটা প্ৰিণ্ট আউট ওলাই যাব সেইটো আপোনালোকে প্ৰিণ্ট আউট কৰি পিনি উলিয়াই থ'ব তো এইখিনিয়ে মন দিব এতিয়া আপোনালোকে কোনো ধৰণৰ ডকুমেণ্ট ছাবমিট কৰিব নালাগে আপোনালোকৰ পিছত ডকুমেণ্ট ভেৰিফিকেশ্যন হ'ব অলপ দিন পিছতে তো ডকুমেণ্ট ভেৰিফিকেশ্যন কেতিয়া হ'ব মই সকলোখিনি ইনফৰ্মেশ্যন আপোনালোকক জনাই দিম তো আপোনালোকে টেনশ্যন ল'ব নালাগে জাষ্ট আপোনালোকে এপ্লাই কৰি থওক ঠিক আছে তো আপোনালোকে মোবাইলতো এপ্লাই কৰিব পাৰিব আৰু যদি আপোনালোকে ইচ্ছা কৰে ইণ্টাৰনেট কাষত গৈ এপ্লাই কৰোঁ তাতো পাৰিব এপ্লাই কৰিব তো এইখিনি আছিলে ইনফৰ্মেশ্যনখিনি যিটো আপোনালোকে এতিয়া পালে ইনফৰ্মেশ্যনটো সেইটো আপোনালোকে চাব পাৰিব মই ভিডিঅ' ডিছক্ৰিপশ্যনত লিংক দিছোঁ এডভাৰ্টাইজমেণ্টো চাব পাৰিব অনলাইন এপ্লাই কৰাৰ লিংকো দিছোঁ আহিব পাৰিব আৰু আপোনালোকৰ যোনখিনি ফ্ৰেণ্ড আছে অন্ততঃ আপোনালোকে 4-5জন ফ্ৰেণ্ডলৈ ফেচবুক হোৱাটছএপত ভিডিঅ'টো আৰু পষ্টটো শ্বেয়াৰ কৰি দিব ঠিক আছে তেতিয়ালৈ ইমানে যিকোনো ধৰণৰ জবাব দিয়ে পাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষৰ বেল আইকন দবাই অল কৰি ৰাখিব তেতিয়া সকলোবিলাক ইনফৰ্মেশ্যন পাই থাকিব তেতিয়ালৈ ইমানে ধন্যবাদ।